আমি পকিরা গ্রাম সমষ্টিত বিজেপিক এৰি দিছিলোঁ। পিছত গণ্ডগোল হৈ পেলাই বিজেপিয়ে আমাৰ লগত নাথাকিব কোৱা কাৰণে আমি এতিয়া ৰাজু বৰ্মন ডাঙৰীয়াক, ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট ৰাজু বৰ্মন ডাঙৰীয়াক ছাপোৰ্ট কৰিছোঁ। আৰু পকিৰা গ্ৰাম সমষ্টিত ৰাজু বৰ্মন জিকাটো খাটাং, বেলেগ আৰু অপশ্যন নাই। বিজেপিটো নিজিকে ইয়াত এ আই ইউ টিউব নিজিকিব, বিজেপিও নিজিকিব, কংগ্ৰেছো নিজিকিব, কোনো নিজিকে ৰাজু বৰ্মনে জিকাটো 100% খাটাং হৈ গ'ল। বিজেপি এটাও ছিট নাপাব বিটি ছিট। এতিয়া নাকি আমাৰ লগত একেলগে এলায়েন্সত আছিল, তেতিয়া আমি 3টা ছিট আৰামত ইহঁতক জিকাই দিলে হয়। কিন্তু সেইটোকে মানে ৰঞ্জিত দাসে ভংগ কৰিলে, বিজেপিয়ে ভংগ কৰিলে। আকৌ হিমন্ত বিশ্ব শৰ্মাই বিটি ছিট সোমাই পেলাই যাহা তাক বকি আছে, বকি থাকিছে। সেইকাৰণে বিটি ছিট আমাৰ হিমন্ত বিশ্ব শৰ্মা সোমোৱাৰ লগে লগে 3টা ছিট যিটো জিকি আছিলে সেইটো মাইনাছ হৈ গ'ল। বিজেপিয়ে বিশ্বাসঘাতক কৰিছে, সেইটো হয়। এইবাৰ বিটি ছিট নিৰ্বাচনৰ শেষ হোৱাৰ পিছত, চৰকাৰ বনোৱাৰ পিছত আমি দলে আলোচনা কৰিব, কাৰ লগত থাকি পেলাই আমি এছেম্বলি ইলেকশ্যনটো খেলিম। হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীৰ পৰা ৰিজাইন দিব লাগে। আমি কৈছোঁ আমিতো 100% কৰিম চৰকাৰ, আমিতো 100% কৰিমে চৰকাৰ। সেইকাৰণে আমি হিমন্ত বিশ্ব শৰ্মাক কৈছোঁ যে আপুনি 12 তাৰিখৰ আগত মন্ত্ৰীৰ পৰা ৰিজাইন কৰক, নহ'লে আপোনাৰ মান সন্মান নাথাকিব। ৰাইজলৈ মোৰ এটাই অনুৰোধ যে আজি 2nd ফেজৰ লাষ্ট কেম্পিং দিন, লাষ্ট কেম্পিং 10 তাৰিখত যিটো নিৰ্বাচন হ'ব, যাতে পিছফুলি হয়। সকলো ৰাইজক মই আহ্বান জনাইছোঁ, শান্তিপূৰ্ণভাৱে শান্তি বজাই ৰাখক। আৰু প্ৰশাসনকো মই কৈছোঁ, অনুৰোধ কৰিছোঁ যে আপোনালোকে আমাৰ পথাৰসকলক শান্তিপূৰ্ণভাৱে ভোট দিবলৈ যাতে সুবিধা দিয়ে, তাৰ কাৰণে মই প্ৰশাসনক অনুৰোধ কৰিছোঁ। নাই, এইটো মই শুনিছোঁ, এতিয়া ঠিক ঠাক কৰিছোঁ বুলি মই শুনিছোঁ। মুঠতে বিজেপিয়ে যিমান পাৰে অলপ ভেজাল কৰিবৰ কাৰণে চেষ্টা কৰি আছে, কিন্তু নোৱাৰিব। যোৱাকালি 21টা ছিট বাক্সা আৰু ওদালগুৰি হৈছে, 21টাৰ ভিতৰত আমি 16টা ফাইনেল, 16টা ছিটটো ফাইনেল। নাই নাই, আমি কোকৰাঝাৰ আৰু চিৰাং মিলাই পেলাই 19টা ছিটত আমি 15টা ছিট পাই আছে, 15 আৰু 16 31টা, মুঠতে 30 প্লাছ হৈ গ'ল, মুঠতে এইখিনিয়ে দেই। নাটক কৰি লাভ নাই, হিমন্ত বিশ্ব শৰ্মা নিজে ৰিজাইন দিব লাগিব, এইবিলাক নাটক কৰি লাভ নাই। ৰঞ্জিত দাস আছে কোকৰাঝাৰতে, আজি কিমান মানুহ।